এটা কথা, মানে হেৰি মোৰ ল'ৰাটো পৰীক্ষা মেট্ৰিক পৰীক্ষা দি আছে, গণিত পৰীক্ষাৰ দিনা এটা ল'ৰা জালভাই গাঁৱৰ ল'ৰা এটা আহিলে, সেই ল'ৰাটোৱে মোৰ ল'ৰাটোক মানে পেপাৰ এখন দিবলৈ আহিলে, সেই পেপাৰ এখন দিবলৈ আহিলে 1000 টকাত বিক্ৰী কৰিব আহিছে। সেই 1000 টকাত বিক্ৰী কৰিবলৈ আহোঁতে মই ক'লোঁ আমাক পেপাৰ নালাগে, মোৰ ল'ৰা ভৱিষ্যতৰ কথা আছে। সি ক'লে ষ্টাৰ মাৰ্ক নালাগে নেকি তোমালোকক, সেইবুলি ক'লে। মোৰ ল'ৰাটোৱে ক'লে ষ্টাৰ মাৰ্ক নালাগে দাদা, মোৰ ভৱিষ্যতৰ কথা এটা আছে, সেইবুলি ক'লে। তাৰপৰা সেনেকৈ কৈ পিনে সেইখিনি কথা গ'ল। তাৰপৰা হেৰি তাৰপৰা আকৌ ৰাতিপুৱা আহিলে মই সঁচাকৈ কৈছোঁ, মানে বান্ধিব লওঁতে সি মানে কৈছে, মই বোলে আপোনালোকৰ ঘৰলৈ সেইবোৰ কাৰণত নাই অহা নহয়, হেৰি কি কাৰণত আহিছে, হেৰি বোলে ল'ৰাটো বোলে খবৰ ল'বলৈ আহিছোঁ, সেইবুলি কৈছে। তাৰপাছত সি ক'লে খবৰ ল'ব, তাৰপৰা মই ক'লোঁ মই সঁচা মাৰিব লৈছোঁ দেই, এনেকুৱা কথা মই জীৱনত শুনা নাই, মোৰ ল'ৰাটো পাছ কৰিলেও কৰিব ফেল কৰিলেও কৰিব, মই মানে সেইবুলি কৈছোঁ। তাৰপাছত বৰমাক আছে ওচৰতে, বৰমাকে ক'লে তই কেলৈ মিছা কথা কৈছোঁ, এনেকৈ তেনেকৈ বুলি বৰমাকে ক'লে। তাৰ বৰমাকে ক'লে মই মাৰিব লৈছোঁ। তাৰপাছত সি মানে গুচি গ'লগৈ। 5 তাৰিখৰ দিনা নিশা 7:30 বজাত আহিছে, মোকে সুধিছে ইহঁতৰ মানুহ আছে নাই, মই বোলো আছে মানুহ। তাৰপিছতে আহিয়ে বোলে মোক নক'বলৈ বুলি কৈ পিনে সোমাই গ'ল। আকৌ যিদিনা পৰীক্ষা 6 তাৰিখে হৈ গ'ল, 6 তাৰিখে হোৱাৰ পিছত 7 তাৰিখৰ দিনা তাৰমানে কথাটো যেতিয়া ওলাই গ'ল, 7 তাৰিখৰ দিনা সি ৰাতিপুৱা আহিছে 10:00 বজাত আহিছে নেকি, কথাটো নহয় বুলি ক'বলৈ, কথাটো নহয় কি কাৰণে আপুনি মোক পৰীক্ষা খবৰ ল'বলৈ আহিছোঁ। মই তেতিয়া ওলটাই ধৰিলোঁ, তুমি কোনোদিনে নহা ল'ৰাটো কি কাৰণে পৰীক্ষা খবৰ ল'বলৈ আহিলা, আনকালেতো কোনোদিনে নাহা, আৰু তুমিতো মোকে সুধিছা, সেই ল'ৰাটোৰ ভাগত দোকান আছে। মই আকৌ সেই পৰীক্ষাৰ দিনা গধূলি দোকানলৈ গৈছিলোঁ, তাৰমানে গোটেইখনে গোল পাতি কথা পাতি আছে, মোক যোৱাৰ লগে লগে চব মানে ফৰিম চিটিকাই দিলে। মই বোলো মই যে কালি তোমাৰ দোকানলৈ যাওঁতে তোমালোক চব যে ভগাভুগি হৈ গ'ল, তেতিয়া সি কৈছে বোলে নহয় বোলে আমি বোলে হাউচি খেলি আছিলোঁ সেইকাৰণে আঁতৰি দিলোঁ, কিন্তু সিহঁতে মোবাইলত প্ৰশ্নই চাই আছিলে। ব্যৱসায় কৰিছে, ল'ৰা ছোৱালীজনৰ ভৱিষ্যতটো ধ্বংস কৰিছে, আন কি কৰিছে, এইটো একেবাৰে ওপৰৰ পৰা এইটো চৰকাৰে মানে সম্পূৰ্ণ গাফিলতি কৰিছে, ল'ৰা ছোৱালীক লৈ হেলালি খেলিছে, হেলালি খেলিছে, আৰু এখন কি কৰিবলৈ বিচাৰিছে নাজানো। এনেকৈ মানে মানুহজন আমাৰ ঘৰলৈ গৈছিলে, জালভাইয়ে আমাৰ তালৈ গৈছিলে, মানে মোক উঠিছিল লাগিলে প্ৰশ্ন লাগিব নি বুলি, তাৰ মই ক'লোঁ প্ৰশ্ন এনেকৈ নেলাগে বুলি ক'লোঁ। তাৰপৰা আমাৰ মোৰ ওচৰত আৰু ল'ৰা আছিলে বাৰু কেইটামান, তাৰপৰা ক'লে 800 টকাত দিবা বোলে, তাৰপৰা প্ৰশ্ন গণিত পেপাৰ মই এতিয়া আজি সেইখন দিলে নহয়নি, আকৌ বেলেগ পেপাৰ লাগে যদি সুধিছিলে, তাৰ মোৰ নেলাগে বুলি ক'লোঁ। সেইটোৱে তোমাক পইচা দিছিলে, পইচা বিচাৰিছিলে 800 টকা। অঁ, তাৰপৰা এই যি তোমাৰ লগৰ ল'ৰা কোনে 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 ল'লে, লগৰ ল'ৰা লোৱা নাই বা কোনো, কিন্তু গাঁৱৰ এটা কৈছিলে ল'ম বুলি, ল'লে নাই আমি জানো। তুমি পেপাৰ এখন চাইছিলা নাই, সেই যিয়ে কৈছিলে যে পেপাৰ চাইছিলা, এই পেপাৰখন মিলিছে নাই, মিলিছে। কি পেপাৰ আছিলে এখন, সেইখন গণিত পেপাৰ আছিলে, গণিত পেপাৰ আছিলে, এখন সম্পূৰ্ণ মিলিছে নাই, মিলিছে, পৰা 1 বছৰলৈকে মিলিছে বুলি সেই মিলিছে। পেপাৰখন পূৰা প্ৰিণ্টিঙৰ পেপাৰ নে গুৱাহাটীৰ পৰা মোবাইলতে আহে কি বুলি ক'লে, আমাক নেলাগে বুলি ক'লো।